राज्य अब्याहत करोनार गण संक्रमण क्रमत निम्नगामी गुवाहाटीर कोविड पजिटिवर संख्या सोमवार आरम्भ आनलक थ्री खोल खाव मल जिम समूह व्यवसाय प्रतिष्ठान समूह विशेष आहवान कामरूप जिला उपायुक्त राज्य अब्याहत करोनार गण संक्रमण किंतु क्रमत उन्नत गुवाहाटीर कोविड परिस्थिति गुवाहाटीत तुलनामूलक ह्रास पाइछे कोविड आक्रांतर संख्या समान्तरालकै सोमवार बलबৎ হব আনলক থ্রি খোল খাব দীর্ঘদিন ধরে বন্ধ হয়ে থাকা মল আর জিম সমূহ কিন্তু মল আর জিম সমূহ খোলার লগে লগেই জনসাধারণের ক্ষেত্রে প্রয়োজন হব যথেষ্ট সচেতনতা সেয়ে জিম তথা মলের সত্তাধিকারী আর কর্মচারী সকলক বিশেষ আহ্বান কামরূপ জেলা উপায়ুক্তর এটা প্রায় 91টা আমি সেন্টার বহাইছো এরিয়া সভা আমার জিপুর আমার সি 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 কোভিড কাউন্সিলিং সেন্টার আমি বহাইছো গতি তাতো মানুষবিলাক আহিছে তাত কিন্তু আহে যিসকলে অলপ সিমটমস থাকে যা কাবার গা বেয়া লাগিছে বা কাবার কন্টেক্টত যদি আহিছে তেনে ক্ষেত্রত মানুষবিলাক আহিছে কিন্তু আদারওয়াইজও যদি মানুহে কারণ সিমটমসটো ধৰিব নোৱাৰি এই বেমাৰটোত কোভিডত বিশেষকৈ মোৰ সিমটমস আছে বা মই মোৰ ইনফেক্টেড হৈছে নেকি সেইটো ধৰিব নোৱাৰে গতিকে টেষ্ট কৰি ল'লে মই টেষ্ট কৰিলেহে মই গম পাম যে মোৰ একচুৱেলি সিমটমস আছেনে নাই বা মই ইনফেক্টেড হৈছোঁ নে নাই তাৰ কাৰণে আমি মানে এইটো এটা কেম্পেইন আৰম্ভ কৰিব বিচাৰিছোঁ যে আমি প্ৰত্যেকটো এপাৰ্টমেণ্টতে গৈ আমি লাগিলে আমাৰ টিম যাব আৰু টিমে গৈ পেলাই এপাৰ্টমেণ্টবিলাকৰ মানুহক টেষ্ট কৰিব সমান্তৰালকৈ মহানগৰীৰ গণ সংক্ৰমণ ৰুধিবলৈ মহানগৰীৰ দেওবাৰৰ পৰা আৰম্ভ হয় আৱাসী ফ্লেটসমূহত ৰেপিড এণ্টিজেন টেষ্ট গুৱাহাটীৰ খেৰাইকুছিস্থিত উত্তৰায়ণ গ্ৰীণ এপাৰ্টমেণ্টত দেওবাৰে পুৱাৰ পৰাই আৰম্ভ হয় ৰেপিড টেষ্ট কামৰূপ জিলা প্ৰশাসনৰ লগতে স্বাস্থ্য বিভাগৰ তৎপৰতাত অনুষ্ঠিত হয় এই ৰেপিড টেষ্ট মহানগৰীৰ অন্যান্য এপাৰ্টমেণ্টসমূহতো এনেধৰণে স্বাস্থ্য পৰীক্ষা কৰাৰ কথা প্ৰকাশ কৰে জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে এতিয়া যদি মই ভাবোঁ যে মই কিবা দোকান পোহৰ বা মই জিম খুলিম ডেফিনেটলি ইট ইজ দ্য অনাৰ্ছ ইজ অন দ্য অনাৰ বা সেই জিম অনাৰজনৰ ওপৰত ৰেচপনচিবিলিটি থাকিব যে তেওঁ যিসকল মানুহ আহে তেওঁলোকে টেষ্ট কৰি আহে বা তেওঁলোকৰ যিখিনি ষ্টাফ এমপ্লয়ী আছে তেওঁলোকে টেষ্ট কৰি আহে কিয়নো জিমত কি হয় অলপ ক্লজ কণ্টেক্টত আহি যায় মানুহখিনি যদি কোনোবা এজন তেওঁ কৰ্মচাৰী যদি ইনফেক্টেড হৈ আছে তেওঁ ইজিলি সেই বেলেগক বিয়পাই দিয়া চান্স থাকে আৰু এবাৰ বিয়পাই দিয়াৰ লগে লগে সেই জিমটো বন্ধ হৈ যাব গতিকে মই আপোনালোকৰ জৰিয়তে যিসকল আমাৰ জিম অনাৰ্ছ হওক বা দোকান পোহৰ যিকোনো এষ্টাব্লিছমেণ্ট তেওঁলোকে নিজৰ টেষ্টটো কৰাই লওক আৰু যিসকল কাষ্টমাৰ আহে তেওঁলোককো ইনচিষ্ট কৰিব লাগে যে আপোনালোকে টেষ্টটো কৰাই আহক উল্লেখ্য যে ইতিমধ্যে 50,000ৰো অধিক লোকৰ কৰা হৈছে ৰেপিড এণ্টিজেন টেষ্ট আনহাতে 142টা পৰিয়ালে বাস কৰা উত্তৰায়ণ গ্ৰীণৰ শতাধিক লোকৰ মাজতে কৰা হয় ৰেপিড টেষ্ট শিশুৰ পৰা বৃদ্ধলৈকে আৱাসী ফ্লেটৰ সকলোলৈকে অংশগ্ৰহণ কৰে এই পৰীক্ষাত সমান্তৰালকৈ মহানগৰীৰ সকলো বাসিন্দাক স্বাস্থ্য পৰীক্ষা কৰিবলৈ আহ্বান জনোৱাৰ লগতে প্ৰশাসনৰ পদক্ষেপক প্ৰশংসা কৰে উত্তৰায়ণ গ্ৰীণৰ বাসিন্দাসকলৰ কালে কৰাই ল'ব লাগে আৰু ভালে সোনকালে যদি ধৰা পৰে বস্তুটো তেতিয়াহ'লে সোনকালে ৰিকভাৰীও হ'ব ভাল হৈছে এইটো মানে প্ৰশাসনৰ পৰা যে এইটো কাম হৈ আছে কোভিড টেষ্টৰ কাৰণে এইটো খুব ভাল হৈছে আমাৰ ইয়াত উত্তৰায়ণ গ্ৰীণছত এই কথাটো আৰম্ভ কৰিলে উত্তৰায়ণ গ্ৰীণছ আমাৰ এটা ডাঙৰ কমিউনিটি আমাৰ 142ঘৰ মানুহ আছে 142ঘৰ মানুহ মানে এটা দুটা ডাঙৰ কলনি দুখন ডাঙৰ গাঁও গতিকে এই কমিউনিটিটো আমি এটা সৰু ঠাইত আবদ্ধ হৈ থাকোঁ এই কমিউনিটিটোত আমাৰ গাত কৰোনা আছে নাই এই কথাটো যদি আমি জানো আমি সংক্ৰমণৰ পৰা ৰক্ষা পাব পাৰিম গতিকে স্বতঃস্ফূৰ্তভাৱে আমি আচলতে ওলাই আহি পেলাই জিলা প্ৰশাসনক সহায় কৰিব লাগে বিৰজনলী শচীনৰ সহযোগত গুৱাহাটীৰ পৰা প্ৰহেলিকা বৰুৱাৰ ৰিপৰ্ট আছাম টক্স।